শাসনাধিষ্ঠিত চৰকাৰ, এই চৰকাৰখনে স্বাস্থ্যখণ্ডৰ অভূতপূৰ্ব পৰিৱৰ্তনৰ কথা কয়। ইতিমধ্যে ইখনৰ পিছত সিখন আচলতে চিকিৎসা মহাবিদ্যালয় প্ৰতিষ্ঠা কৰাৰ পৰিকল্পনা কৰিছে। কিন্তু সমান্তৰালভাৱে আমি যদি চাওঁ, গ্ৰামাঞ্চলত আজিও কিন্তু সুদূৰপৰাহত হৈ আছে চিকিৎসা সেৱা। আৰু তাৰে অন্যতম এটা নিদৰ্শন মোৰ পিছফালে থকা এই যিটো স্বাস্থ্যকেন্দ্ৰ দেখিছে, মেলেং গ্ৰাম স্বাস্থ্যকেন্দ্ৰ, এই স্বাস্থ্যকেন্দ্ৰটো, এই কেন্দ্ৰটো স্থাপন কৰা আজি প্ৰায় 5 বছৰ উকলিল। ইয়াৰ ৰঙা ফিটা কাটিলে, ফিটাডাল কাটিলে উদ্বোধন কৰা হ'ল, কিন্তু অতি পৰিতাপৰ কথা, আজিলৈকে কিন্তু ইয়াতে চিকিৎসক নাৰ্ছ ইয়াতে কিন্তু ইয়াতে দিয়া দেখা নগ'ল, কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। আৰু যাৰ পৰিণতিত এই সমগ্ৰ অঞ্চলটো, এয়া হৈছে মৰিয়নি সমষ্টিৰ অন্তৰ্গত মেলেং গ্ৰাণ্ট অঞ্চলৰ এইটো স্বাস্থ্যকেন্দ্ৰ। ইয়াতে যিহেতু গিবন অভয়াৰণ্য কাষতে লাগি আছে, এই অঞ্চলৰ প্ৰায় 500 পৰিয়ালৰ চিকিৎসাৰ অন্যতম এটা আশাৰ ৰেঙনি আনিছিলে, পৰিয়াললৈ লৈ আহিছিলে এইটো স্বাস্থ্যকেন্দ্ৰই। কিন্তু অতি পৰিতাপৰ কথা, ইয়াৰ দুৱাৰখন কিন্তু আজি তাৰিখতো খোল নেখালে। আৰু যাক লৈ এই অঞ্চলৰ ৰাইজ যথেষ্ট ক্ষোভিত হৈ পৰিছে শেহতীয়াকৈ, যিহেতু 5 বছৰ অতিক্ৰম কৰাৰ পিছতো এটা স্বাস্থ্যকেন্দ্ৰত এগৰাকী নাৰ্ছ, এগৰাকী চিকিৎসক যে দিব নিদিলে এইখন চৰকাৰে, এই বিষয়টোৱে কিন্তু ৰাইজক ক্ষোভিত কৰি তুলিছে। আৰু মূলত অত্যন্ত এই স্বাস্থ্যকেন্দ্ৰটো ইয়াত এইকাৰণেই প্ৰয়োজনীয়, যিহেতু মই পূৰ্বতে উল্লেখ কৰিছোঁ যে গিবন অভয়াৰণ্য কাষতে লাগি আছে, আৰু বিভিন্ন সময়ত গিবনৰ পৰা ওলাই অহা বন্য হস্তীৰ লগতে হাতী মানুহৰ সংঘাত হয়, আৰু সেই তেনে ক্ষণত বহু ঘটনা সংঘটিত হৈছে। বহুজন কিন্তু বন্য হস্তীৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছে বা মৃত্যু সাৱটি ল'ব লগা পৰিস্থিতিৰ দৰেও সৃষ্টি হৈছে, এনে ঘটনা সংঘটিত হৈ থাকে। আৰু সেই সময়ত প্ৰাথমিক চিকিৎসাৰ কাৰণে এগৰাকী ইয়াৰ যদি তেনেকুৱা আঘাতপ্ৰাপ্তই হওক বা কোনো এগৰাকী ৰোগীয়েই হওক, এই স্থানৰ পৰা এই যি বৃহৎ এলেকাটো, এই এলেকাৰ ৰাইজে প্ৰায় 15 কিলোমিটাৰ অতিক্ৰমী কাকজান PHC নহ'লে মৰিয়নিলৈ প্ৰায় ইয়াৰ পৰা 15 কিলোমিটাৰ হয়, বা যোৰহাট চিকিৎসা মহাবিদ্যালয় যাবলৈ হ'লেও 20-25 কিলোমিটাৰ দূৰত্ব হয়। তেনে ক্ষেত্ৰত তেওঁলোক যথেষ্ট সমস্যাৰ সন্মুখীন হয়। আছে স্থানীয় লোক আছে, মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম, অকণমান আগলৈ আহিলে সুবিধা হ'ব। যিহেতু আহি পাওঁতে আপোনালোকে বহুকেইটা কথা কৈছিলে যে এই স্বাস্থ্যকেন্দ্ৰটো কেতিয়া নিৰ্মাণ কৰে, গোটেই কথাখিনি যদি আপুনি অকণমান অৱগত কৰে সুবিধা হ'ব। বিশেষকৈ আমি ক'বলৈ পাই বৰ সুখী হৈছোঁ, এই মধুপুৰ স্বাস্থ্যকেন্দ্ৰটো আজিৰ পৰা 5 বছৰ আগতেই ইয়াৰ আৰম্ভণি হৈছিলে, আৰু আমি দেখি থকাতেই নিৰ্মীয়মান অৱস্থাৰ পৰা এইটো অৱস্থা পালেহি। তথাপিতো আমি সুখী হৈছিলোঁ, বিধায়ক মহোদয় আহিছিলে, আহি তেখেতে উদ্বোধন কৰি অতি সোনকালে ইয়াত মানে নাৰ্ছ বা ডক্টৰ দিয়াৰ ব্যৱস্থা কৰিম বুলি আমাক কৈ থৈ গৈছিলে। কিন্তু আমি তেখেতৰ আশাত, তেখেতৰ বিৰুদ্ধে ক'বলৈ যোৱা নাই, তেখেতৰ আশা কথা আমি গুৰুত্ব সহকাৰে লৈছিলোঁ যে তেখেতে নিশ্চয় আমাক এই সুবিধাখন কৰি দিব। কিন্তু আজিলৈকে দেখিলোঁ ইয়াৰ কোনো মানে সুব্যৱস্থা নহ'লেই, আৰু সাধাৰণ আপুনি কোৱাৰ দৰে মানে প্ৰাথমিক চিকিৎসাৰ পৰাও এই ৰাইজসকল আমি বঞ্চিত হৈ আছোঁ। আমাৰ কি হয়, এই গিবন অভয়াৰণ্যৰ একেবাৰে দাঁতিকাষৰীয়া অঞ্চলৰ মানুহ, আপুনি কোৱাৰ দৰে হাতী মানুহৰ সংঘাত ইয়াত সদায় থাকে। অকল হাতীয়েই নহয়, বাঘ ভালুক অন্যান্য জীৱ জন্তুৰ মানুহ ইয়াত আক্ৰান্ত হয় বা তেখেতসকলৰ লগত সহবাস কৰিবলগীয়া হৈছে। তথাপিতো আমি তেওঁলোকৰ লগত সহবাস কৰি আছোঁ, কিন্তু আমাৰ এটাই আশা আছিলে যাতে আমাৰ প্ৰাথমিক চিকিৎসা কেন্দ্ৰটো যদি ইয়াত দুজন ডাক্তৰ বা এগৰাকী নাৰ্ছ দিয়া হয়, তেতিয়া এই মানুহখিনি বহুত উপকৃত হ'ব। কাৰণ এইখিনি মানুহ একেবাৰে পেটে ভাতে খাই থকা মানুহ, তেখেতসকলৰ এনেকুৱা এটা ব্যৱস্থা নাই যিখন, যিজন মানুহে ইয়াৰ পৰা এখন গাড়ী ভাড়া কৰি মৰিয়নি বা কাকজান PHC বা আপোনাৰ যোৰহাট চিকিৎসা মহাবিদ্যালয় যাব পৰা ইয়াত সুবিধা মানুহখিনি নাই, একেবাৰে গাঁৱলীয়া হোজা মানুহ। আৰু বিধায়কসকল বা তেখেত বৰমূৰীয়াসকল আহিলে তেখেতসকলৰ কথাতে আমি ভুল যাওঁ, কিন্তু তেখেতসকলে আমাৰ এই সুবিধাটো লৈ এই মানুহখিনিক একেবাৰে মানে পেটে মাৰি আছে। সেয়ে আমি সকলোকে অনুৰোধ কৰিব বিচাৰিম, এই উপস্বাস্থ্যকেন্দ্ৰটোলৈ অতি শীঘ্ৰে এজন ডক্টৰ আৰু এগৰাকী নাৰ্ছক যদি দিয়াৰ সুব্যৱস্থা কৰে, ৰাইজ নথৈ আনন্দিত হ'ব। গুৰুত্বপূৰ্ণ কথা, মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ দাদা, যিহেতু এই বিষয়টো আপোনালোকে বহু সময়ত 5 বছৰে অৱগত কৰিছে যে এনেকৈ বন্ধ হৈ যে আছে, চিকিৎসক নাৰ্ছ নাহিলে। হয়, আমি বহু আবেদন নিবেদন কৰি স্বাস্থ্যকেন্দ্ৰটো আনিলোঁ, কিন্তু অনাৰ পিছত আমি তাৰপিছত বিধায়ককো বহুবাৰ আবেদন দিছোঁ। বিধায়কে কয় যে আমি ঠিক আছে ডক্টৰ নাৰ্ছ দিম, তথাপিতো আমি আজি ইমান দিনে অৱহেলিত, এতিয়া হয়তো আমাৰ অঞ্চলটো এতিয়া সেইজন বিধায়ক হয়তো নাপাব, আমি জনাত আমাৰ সমষ্টিৰ পৰা আমি আঁতৰি গৈছোঁ। তাৰপিছতো যদি নিদিলে ভৱিষ্যতে আমি জানো এইজন বিধায়কৰ পৰা আমাক কোনো কাম নহ'ব। আমি আপোনালোকৰ চেনেলৰ জৰিয়তে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক অনুৰোধ জনাইছোঁ
যে আপোনালোকে আমাৰ উপস্বাস্থ্য কেন্দ্ৰটো অন্তত এগৰাকী নাৰ্ছ এজন ডক্টৰ দি আমাৰ স্থানীয় ৰাইজক যাতে উপকৃত কৰে।